স্বাৰ্থপৰ নিয়ৰ সৰা সেমেকা সন্ধিয়া নিতাল নিমাত পৃথিৱীৰ কায়া অস্পষ্ট আজি আকাশত তিৰিবিৰাই থকা তৰাবোৰৰ হাঁহি হৃদয়ৰ আচলখন আজি বৰ উকা উকা লাগিছে নেজানো সময়ে কি বুজায় কি শিকায় কি দিয়ে আমিবোৰ মাথো চাবি দিয়া পুতলা সময়ৰ সোঁতত চকুৰ পতাত সেমেকি উঠা নীৰৱতাৰ ছবিবোৰ শিকাইছে মৌনতাৰ মাদক অশান্ত আজি মনৰ হুমুনিয়া ক্লান্ত হৈ পৰিছে দেহৰ ভাগৰিছোঁ কিয় কিহৰ বাবে ক্লান্ত হৈ পৰিছে মোৰ দেহৰ ভাগৰ কি হেৰুৱাইছোঁ মই যাৰ বাবে নিজক হেৰুৱাই পেলাইছোঁ কি আনিছোঁ যাৰ বাবে অহংকাৰ কৰি কি দিছোঁ যাৰ বাবে মই বিচাৰি নাঙঠ হৈ আহিছোঁ যামগৈ নাঙঠ মাজত মাথো মায়াৰ সমাহাৰ কিহৰ বাবে স্বাৰ্থপৰ হৈ পৰ তুমি মই আমি নিজৰ বুলিবলৈ আছে নেকি আমিবোৰ নিয়তিৰ কলাত উৰি ফুৰা একে এটি ধূলিকণা জীৱন মাথো দুদিনীয়া জীৱনত স্বাৰ্থপৰ হোৱাৰ অৰ্থ কি হাঁহিব শিকিছোঁ হাঁহিব শিকা দেখিবা জীৱন হৈ উঠিব ৰঙীন যাক লৈ তুমি অহংকাৰ কৰা যাৰ বাবে তুমি গৰ্ব কৰা পৰিৰব সকলো মৃত্যুৰ দিনা তোমাৰ চকুলো সৰিব আপোনজন সেয়াও যেন স্বাৰ্থপৰ চকু মৃত্যুৰ দিনাও স্বাৰ্থপৰ হৈ পৰিৰব তোমাৰ নশ্বৰ দেহ মাটিৰ সতে বিলীন হৈ ৰ'ব খন্তেকৰ বাবে ৰ'ব তোমাৰ নাম উৰি যাব তুমি নামৰ